Welcome to my YouTube channel. Today I am Kamalat. I am here at Nagaon Medical College Hospital Sabarkar. So, my principal is to get here. আৰু যদি ইয়াতে হওক
নগাঁওলে ওয়েলকাম, মোস্ট ওয়েলকাম। তো গাইস, এনেকে আমি ভিডিওটো কৰি আছো এন্ডিং। আৰু এইটো দাদা যে গৈ আছে, দাদাই আমাক লৈ দিছে পারমিশন। ইয়াতে ভিডিওটো সামৰিছোঁ আৰু যিমানখিনি মই দেখুৱাব পাৰিছোঁ দেখুৱালোঁ ভিতৰত বাহিৰত, আৰু ইয়াৰ কাহিনীও আমি দেখুৱাই আছোঁ। তো এনেকৈ ভিডিঅ'টো শেষ কৰিম আৰু নেক্সট টাইম আৰু এটা ভিডিঅ' বনাম। মোৰ আগফালে চাই আছে কিমান ডাঙৰ ডাঙৰ অট্টালিকা, আৰু পিছফালে চাই আছে ডাঙৰ ডাঙৰ অট্টালিকা, আৰু মানুহে দ্ৰুত কৰি আছে কাম। মই কৰি আছোঁ ভিডিঅ' এণ্ডিং।